মই পি এফ আইৰ সমৰ্থকো নহওঁ, পি এফ আইৰ প্ৰবক্তাও নহওঁ, গতিকে খুব বেছি ক'ব লগা নাই। আৰু মেটাৰটো আমি লক্ষ্য কৰিছোঁ ছাবজিডিউজ হয়, যিহেতু এন আই ইনভেষ্টিগেশ্যন কৰি আছে। সমগ্ৰ ভাৰতবৰ্ষৰ পৰা বিভিন্নজন পি এফ আইৰ সদস্য গ্ৰেপ্তাৰ কৰিছে আৰু এন আই ইনভেষ্টিগেশ্যন চলি আছে। ইনভেষ্টিগেশ্যনটো হৈ যাব দিব লাগিছিল। হোম ডিপাৰ্টমেণ্টে হোম মিনিষ্ট্ৰীৰ পৰা আকৌ 5 বছৰৰ কাৰণে বেন লগাইছে। গতিকে এই মোৰ এন আই আইৰ ইনভেষ্টিগেশ্যনত বিশেষ ক'ব লগা নাই। আমাৰ যিবিলাক এজেঞ্চিজ আছে তেখেতসকলৰ হাতত যদি কিবা ইনফৰ্মেশ্যন থাকে, ৰাষ্ট্ৰৰ বিৰুদ্ধে কাম কৰা কোনো দল সংগঠন থাকে, নিশ্চয় এইসকলে চোৱাৰ অধিকাৰ আছে, চাবও লাগে, মানে কঠোৰভাৱে চাব লাগে। আৰু দোষী সাব্যস্ত হোৱা দল সংগঠন বা ব্যক্তি, সেইসকলৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে ৰাষ্ট্ৰৰ নিৰাপত্তাৰ স্বাৰ্থত। এইখিনিলৈকে গোটেই ঠিক আছে। এতিয়া হোম মিনিষ্ট্ৰী, হোম ডিপাৰ্টমেণ্ট ইয়াতে যদি পলিটিক্স কৰে 5 বছৰৰ কাৰণে, যদি এন আই আইৰ ওপৰত যিবিলাক ইলজাম লাগিছে, এই ইলজামবিলাক যদি প্ৰুফড হয় ৱাই 5 ইয়াৰ্ছ, তেতিয়া 5 বছৰতো কথা নাই। আৰু যদি এই ইলজামখিনি প্ৰুফ নহয়, তেতিয়া বেন হোৱাৰতো কোনো কথা নাই। গতিকে হোম মিনিষ্টাৰৰ মাজত সোমাই যোৱাটো ইয়াতে পলিটিক্স পলিটিক্স লাগিছে, সন্মুখত ইলেকশ্যন আছে। বাকী এন আই ইনভেষ্টিগেশ্যনত ক'ব লগা মোৰ বিশেষ একো নাই। পি এফ আইৰ ওপৰত যিবিলাক ইলজাম আছে, এইবিলাক এন আই ইনভেষ্টিগেশ্যন কৰি যদি প্ৰুফ হয়, তেতিয়াহ'লে বিধিগতভাৱে ব্যৱস্থা ল'ব লাগে বা ল'ব। আৰু যদি প্ৰুফ নহয়, তেতিয়া এন আই ক্লিন চিট পাব। গতিকে ইয়াতকৈ খুব বেছি মই যিহেতু মেটাৰ ছাবজিডিউচ নকওঁ। নহয় মানে এই ল'ৰাজন আমাৰ হয় আমাৰ জিলা কমিটিৰ সম্পাদকৰ পদত আছিল, তেখেতে যোৱা কাউন্সিল ইলেকশ্যনত খেলিছিল। এই ল'ৰাটো 5-6 বছৰ আগৰ পি এফ আইৰ কিবা সদস্য আছিল, 5 বছৰ আগত পি এফ আইৰ সদস্যৰ পৰা ৰিজাইন কৰি তেতিয়া ইউ ডি এফত জইন কৰিছে, আহিছে। এতিয়া এন ডি এফ বি ৰিজাইন কৰি ইউ পি পি এলত আহিছে, বি পি এফত আহিছে, এন ডি এফ বি ৰিজাইন কৰি আপোনাৰ বিজেপিত জইন কৰিছে, বি টি এ ডিত যদি আপুনি যায়, সেইসকলতো একালত এন ডি এফ বি, বি এল টি এই বিভিন্ন দল সংগঠনত আছিল। আপোনাৰ ইভেন শৰণীয়া ডাঙৰীয়া যিটো এম পি হয়, তেখেতৰ পাষ্ট বেলেগ এটা সংগঠন আছিল, আলফা আছিল, আলফাৰ লগত আছিল, সেইবিলাক ৰিজাইন কৰি তেখেতে আজি এম পি হৈ আছে। গতিকে আগত কোনোবা দিন 5 বছৰ 10 বছৰ আগত পি এফ আইৰ সদস্য আছিল, এতিয়া সেইজন মানুহ ৰিজাইন কৰিছে নাই? এতিয়াতো আমাৰ দলৰ হৈ ল'ৰাজন কাম কৰিছিল, কাউন্সিল ইলেকশ্যন খেলিছিল। গতিকে মই ভাবোঁ এইটো দলৰ লগত কোনো লিংক কৰিব নালাগে, ইউ ডি এফৰ লগত পি এফ আইৰ কোনো সম্পৰ্ক নাই, আৰু পি এফ আইৰ বিশেষ এক্টিভিটিজ আমি দেখাও নাই। ইয়াৰ আগতে মই কৈছোঁ, আজিও অনেষ্টলি মই কৈ আছোঁ, অসমত যদি পি এফ আই আছে, কাগজে কলমে আছে, কিছু ডিষ্ট্ৰিক্ট লেভেলত কমিটি আছে, বাকী বজৰং দল, আৰ এছ এছ, বিশ্ব হিন্দু পৰিষদ, এইবিলাকৰ যেনেকুৱা বিভিন্ন কাৰ্যসূচী আমি দেখা পাওঁ হৈ থাকে, ৰাস্তা ঘাটে তেখেতসকলে আহে, ওলাই আহে, বিভিন্ন কাৰ্যসূচী লয়, পি এফ আইৰ এনেকুৱা বিশেষ কাৰ্যসূচী কিন্তু আমি আমাৰ চকুত পৰা নাই। আমিতো মাটিত কাম কৰি থাকোঁ, তেখেতসকলৰ যদি আছে মই নাজানো, মইতো ডিনায়ো কৰা নাই, ক'ৰবাত কাৰ্যসূচী থাকিবও পাৰে, কিন্তু মোৰ চকুত বিশেষ তেনেকুৱা বিশেষ কোনো কাৰ্যসূচী পৰা নাই।